কত বছর থাকলেন জেলের মধ্যে? জেলের মধ্যে কত বছর রয়েছে? এই আড়াই বছর হল। আচ্ছা, আড়াই বছরের মধ্যে দেড় বছর আমি তো কাগজ পাতি দিবার পাইছি না। এক বছর ধরে অজয় রায় বাইর করে আসছে এখন। আমার লগতে নিয়ে ঘুরতেছে, আমার কাছে পয়সা না রয়েছে, পয়সা দেয় তার পয়সা দিয়ে আমার ঘুরতেছে। গাঁৱৰ মানুহ কোৱা হিচাপে প্ৰায় 20 বছৰমান আগতে তেওঁলোকে ঢুকালে মধুবালাৰ হাজবেণ্ড আৰু মধুবালাৰ নমদাস আৰু মধুবালাৰ হাজবেণ্ড মাখন নমদাস ঢুকালে। তাৰপিছত তেওঁলোকক নাপায় হয়তো মানে ৰংলি এই ঘটনাটো হ'লে মধুবালা মণ্ডলক উঠাই লৈ আহিলে। তাৰপিছতো হয়তো বহুত দৌৰাদৌৰি কৰাৰ পিছত তেওঁলোকে এজন সাধাৰণ পৰিয়ালৰ মানুহ, তেওঁ এজন ছোৱালী আছে, তেওঁ ভালদৰে কথা ক'ব নোৱাৰে, মানে কথা ক'বই নোৱাৰে আচলতে। এই মানে সেইকাৰণে তেওঁলোকে কামখিনি আগুৱাই যাব পৰা নাই। ইফালে ইফালে দুই এজনৰ ওচৰত গৈছিল যদিও তেনেকুৱা সঁহাৰি হয়তো পোৱা নাই। এতিয়া মই যিখিনি মোৰ পক্ষে সম্ভৱ হৈছে মই ট্ৰাই কৰিছোঁ। পিছত মই খবৰটো পাইছোঁ, মোক এজন এছ এছ বি অফিচাৰে মানে কথাখিনি জনাইছিলে, মানে তাৰ এজন মানে সম্পৰ্কীয় মানুহ এছ এছ বি অফিচাৰৰ তাতে কাম কৰিছিলে, তেওঁ জনাইছিলে মোক কথাটো। তো মই গৈ পেলাই ডকুমেণ্টছখিনি চালোঁ, গোটেইখিনি মানে ডকুমেণ্টছ তেওঁলোকে উলিয়াব পৰা নাছিলে, ময়ো কিছুমান ডকুমেণ্টছ উলিয়াই ল'লোঁ নিজে। তাৰপিছত আমি ইয়াৰ আমাৰ চিৰাং জিলাৰ যি এছ পি মহোদয় আছিলে যুৱৰাজ সিং, তেওঁ তাতেও গৈছিলোঁ। আমাৰ আগৰ মানে চিভিল এছ ডিঅ'তে গৈছিলোঁ, কিন্তু তেনেকুৱা সঁহাৰি আমি পোৱা নাছিলোঁ। কিন্তু এইবুলি যিখিনি আমাৰ অফিচাৰ আহিছে, আমাৰ নতুন অফিচাৰ যিখিনি আহিছে চিভিল এছ ডিঅ'ৰ পৰা আৰম্ভ কৰি আমাৰ এছ পি ছাৰলৈ যিখিনি আমি হেল্প পালোঁ তেওঁলোকক জনোৱাৰ পিছত, মই ৰিটাৰ্ণ দিছিলোঁ চিভিল এছ ডিঅ' ছাৰক আৰু এছ পি ছাৰক। দিয়াৰ পিছত যিখিনি হেল্প তেওঁলোকে কৰিলে আমি মানে তেওঁলোকক কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। কাৰণ আজি নিৰ্দোষী মানুহ এজন আজি প্ৰায় আঢ়ৈ বছৰ হ'ল জেলত থকা, তেওঁ এজন ভাৰতীয় হৈ পিছতো বিনা দুখত তেওঁ ডিটেনশ্যন কেম্পত থাকিব লগা হৈছে। নিশ্চয় এইটো দুখৰ বিষয়, যদিও আমি মানে এতিয়া বিশেষকৈ আমাৰ এছ পি ছাৰ আৰু চিভিল এছ ডি অ' ছাৰ তথা লগতে যিখিনি আমাৰ দল সংগঠনেও লগতে সহায় কৰিছে তেওঁলোকক মই মধুবালা মণ্ডলৰ তৰফৰ পৰা বা তেওঁলোকৰ পৰিয়ালৰ তৰফৰ পৰা মই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। মধুবালাক এটা আহ্বান জনাম, চৰকাৰক এটা অনুৰোধ কৰিম যে এই মধুবালা মণ্ডলে আজি বিনা দুখত আজি আঢ়ৈ বছৰ জেলত থাকিব লগা হ'ল, যাতে এই ফেমিলিটোক অলপ মানে ভালকৈ আৰ্থিকভাৱে অলপ হ'লেও সাহাৰ্য কৰে, এইটো চৰকাৰৰ ওচৰত মোৰ অনুৰোধ থাকিলে। কোকৰাঝাৰ জিলা সমিতি আজি অতিশয় সুখী যে আজি তিনি বছৰৰ মূৰত মুকলি আকাশৰ তলত মধুবালা মণ্ডল আজি মুকলি আকাশৰ তলত আহিলে আৰু আজি মানৱতাৰ জয় হ'ল। মানৱতাৰ জয় এই বুলি যে বিনা দৰ্শত তিনি বছৰ ধৰি ডিটেনশ্যন কেম্পত আবদ্ধ হৈ আছিল। আমি এইকাৰণে আমি অসম চৰকাৰক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে অসম চৰকাৰে আজি যেনেকৈ এই কাৰ্যসূচীটো হাতত ল'লে, তেনেকৈ যিবোৰ নিৰ্দোষী মানুহ আজি মানে ফৰেনাৰৰ নামত ডিটেনশ্যন কেম্পত আমাৰ বাঙালী মানুহবিলাক আছে, সিহঁতে অতি শীঘ্ৰে আমি মুকলি কৰাৰ দাবী জনাইছোঁ চৰকাৰ।